হৈছে খুব ধুনীয়া জেগা দেই বৰ মজাৰ জাগা আৰু জাগাখিনি বৰ মানে এনেকুৱা লাগিছে সোমাই আহোতে চব নিজৰ মানুহে লগ পাই অহা টাইপ লাগিছে খাইছ আইচ হয় নহয় খাই চাই আহিছে নে ভালকে একদম নিজা নিজা ফিল এটা হয় আমাৰ চব নিজৰ মানুহ আমি অসমীয়া মানুহ আৰু অসমীয়াৰ এটা জাতীয়তাবাদ আছে মই যিটোৰ কাৰণে সদায় সংগ্ৰাম কৰি গৈ আছো যিমানে পগলা বুলিয়ে নকওঁ ভিক্টৰ দাসক বহুতে পগলা বুলি কয় হয়নে কিন্তু জাতীয়তাবাদটো আছে আজি পাকিস্তানক এই জেগা আমি ল'ব নিদিওঁ বাংলাদেশক এই জেগা ল'ব নিদিওঁ আমি অসমীয়া খাতি অসমীয়া জয় অসম জয় অসম জয় অসম বাকী ৰঙালী বিহু কেনেকুৱা গ'ল আপোনালোকৰ এতিয়াতো বিহু অলমষ্ট শেষেই হ'ল সাত বিহু শেষ হ'ল একদম আহি আহি লাষ্ট পালোঁ আমি আই লাভ ইউ গাইজ ইয়াৰ থেংক ইউ চ' মাছ এটাই কথা ক'ম যিমান অভয়াপুৰ অভয়াপুৰী মোৰ ইয়াতে মোটামুটি ইয়াৰে পৰা মই প্ৰায় আশীটামান ষ্টুডেণ্ট ওলাই দিছোঁ যোনে আজি গভমেণ্ট চাকৰি কৰি আছে আঢ়ৈশ টকাত ফিজ দি কিনে ঠিকে আছে নাই মই কেইটকাত পঢ়াও গম পাই নাই আপোনালোকে হা পইচা নলওঁ মই পইচাটো ডাঙৰ বস্তু নহয় পইচা দি মানুহ কিনিব পাৰি নেকি পইচা দি মানুহ কিনিব পাৰি নেকি মৰম কিনিব পাৰি নেকি নোৱাৰি পইচা দি মানুহ আৰু মৰম কিনিব নোৱাৰি বাকী চব কিনিব পাৰি হয়নে নহয় আমি চব নিজৰ মানুহ আমাৰ নিজস্বতা এটা আছে আমাৰ একতা এটা আছে অ গম পাও হাণ্ড্ৰেড পাৰ্চেণ্ট নৰ্থ শালমাৰা কিন্তু আহোঁতে অভয়াপুৰী হৈ আহিছোঁ নহয় হাণ্ড্ৰেড পাৰ্চেণ্ট নৰ্থ শালমাৰা আহোঁতে অভয়াপুৰি আহিব লগা হৈছে নৰ্থ চালমাৰা জিন্দাবাদ বাকী আপোনালোকৰ ইয়াতে আহিবৰ কাৰণে বিজুদাই গোটেইখিনি সংযোগ কৰিছে তেওঁ গোটেইখিনি মাতি আনিছে অ ধন্যবাদ বাকী মোৰ গান বিলাক কোনে কোনে শুনিছে শুনিছেনে নতুনকৈ এটা বিহু আহিছে কিৰিলি থ্ৰী পইণ্ট অ' কোনে কোনে শুনিছে শুনিছেনে নাই শুনা শুনিম একেলগে শুনিম কিন্তু তাৰে আগতে মই এটা কথাই ক'ম যে আমাৰ নৰ্থ শালমাৰ যোনটো আজি আপোনালোকে বিহু আয়োজন কৰিছে প্ৰায় মোটামুটি ইয়াতে হাজাৰৰ ওপৰত মানুহ আছে হয়নে এই মানুহখিনি আমি এক হয়নে নহয় সেইটো লাগে হয়নে নহয় আৰু যুৱ প্ৰজন্মকে ধৰি আমাৰ সৰু সৰু দাদা ভাইটি ভণ্টি যিমানবোৰ ইয়াতে মানুহ আছে আমাৰ সৰুৰ পৰা ডাঙৰলৈকে সকলোকে এটাই কথা ক'ম যে কি মোক নিমন্ত্ৰণ জনোৱাৰ বাবে অশেষ ধন্যবাদ ঠিক আছে বাকী কি কি কয় কওকচোন এনেই মোৰ মোৰ বাবে কিবা বেয়া ভাৱ আছে নেকি কাৰোবাৰ হা এই বহুতে কয় ভিক্টৰ দাস এটা পগলা মানুহ ভিক্টৰ দাসে কি কৰি থাকে কি কৰি নাথাকে হা কিন্তু মই এটাই কথা ক'ম আমাৰ যিমানখিনি ইয়াতে দাদা বাইদেউ দাদাহঁত আছে ভাইটিহঁত আছে সকলোকে এটাই কথা কওঁ কাৰো বেয়া কৰা নাই কাৰো বেয়া নকৰো জীৱনত এটাই কথা শিকিছো দেউতাই এটাই কথা শিকাই থৈ গৈছে যে মানৱ ধৰ্ম পৰম ধৰ্ম জয় শ্ৰীৰামে জয় শ্ৰীৰামে জয় শ্ৰীৰাম আমাৰ ধৰ্ম আমাক কোনেও ধৰ্মটো ওপৰৰ পৰা দি পঠোৱা নাই আমি আহিয়ে ধৰ্ম লৈছো হয় নে নহয় তে মানৱ ধৰ্মটো চবতকৈ ডাঙৰ ধৰ্ম আৰু কাৰো বেয়া কৰিব নালাগে কাৰোবাৰ বেয়া কৰাটো কোনো মা দেউ মা দেউতাই কেতিয়াও নিশিকায় শিকায় নেকি বা কোনোবা ধৰ্মগ্ৰন্থ শিকায় নেকি যে কাৰোবাৰ বেয়া কৰাটো সঁচা কথা ক'বচোন আপোনালোকে হিন্দু মুছলমান শিখ ইচাই যিয়ে নহওক কাৰোবাৰ বেয়া ধৰ্ম কোনোবাই শিকাইছে নেকি নাই শিকোৱা আমি যদি কওঁ বোলে ইনচা আল্লা চুবাহান্লা আলহুল্লা তেতিয়াও কিন্তু আমি মানৱ ধৰ্মৰ কাৰণে আমি চবতকৈ সদায় জীৱশ্ৰেষ্ঠ কি মানুহ আৰু এই জীৱ শ্ৰেষ্ঠ কেতিয়াও মানুহৰ বেয়া কৰিব নালাগে হয়নে নহয় হয়নে আজি কিন্তু হাই ছেকেণ্ডেৰী ৰিজাল্ট দিছে হাই ছেকেণ্ডেৰী কোনে কোনে দিছে মজা বঢ়িয়া মই এটাই কথা কওঁ ৰিজাল্ট মেটাৰ নকৰে ডিগ্ৰী মেটাৰ নকৰে কাগজখন মেটাৰ নকৰে মানুহ কি হয় সেইটো মেটাৰ কৰে হয়নে সেই কাগজখনৰ কিন্তু কোনো ভেলু নাই যদি ভিতৰত মানুহ হ'ব নোৱাৰে যদি এজন প্ৰকৃত মানুহ হিচাপে খাৰা হ'ব নোৱাৰে নাইণ্টি পাৰ্চেণ্টটো মেটাৰ নকৰে হয়নে মই পাপাক লৈ এটা গান লিখিছো হিন্দী গান যদি আপোনালোকে অনুমতি দিয়ে সেইটো গান নিদিলে মই নাগাওঁ ঠিক আছে কোনে কোনে মোৰ পাপাক লৈ লিখা গানটো গাব দিছে সেইটো কিন্তু হিন্দী গান আৰু বিহু মঞ্চত হিন্দী গান প্ৰদৰ্শন কৰাটো বেয়া কথা সেইকাৰণে পাৰ্মিশন লৈ যাম কাৰণ ৰাইজৰ পাৰ্মিশ্যন কাৰণ ৰাইজৰ আগত কোনো নাই ৰাইজৰ আগত কোনোবা আছে নেকি ৰাইজেই মেইন আৰু ৰাইজে নখ যদি জোকাৰে কি হয় ৰাইজে যদি নখটো জোকাৰি দিয়ে কি হয় শুনা পোৱা নাই ৰাইজে যদি নখ জোকাৰে কি হয় নদী পয় হয়নে আৰু এই ৰাইজৰ লগতে চবে চলি থাকিব লাগিব আল্টিমেট কথাটো যে আপোনালোক যিমানখিনি ইয়াতে আছে সকলোৰে মোৰ যিমানখিনি মানে ছাত্ৰ ছাত্ৰী ইয়াতে মোৰ ষ্টুডেণ্টটো আছে চাগে গম নাপাওঁ কোন কোন মোৰ ষ্টুডেণ্ট সকলোৰে উজ্জ্বল ভৱিষ্যত মই কামনা কৰোঁ উঠি অহা প্ৰজন্মৰো উজ্জ্বল ভৱিষ্যত মই কামনা কৰোঁ আৰু এটাই কথা ক'ম যে যিমান মোতকৈ বয়সস্থ ইয়াতে মানুহ আছে মোৰ দাদা বাইদেউ খুড়া খুৰী পেহা পেহী মহামাহী সকলোৱে যেন আশীৰ্বাদ কৰে আগন্তুক দিনত যাতে আপোনালোকক আপোনালোকে যি বিচাৰে এখন সোণৰ অসম কোনে কোনে বিচাৰে সোণৰ অসম কোনে কোনে বিচাৰে সোণৰ এখন অসম বিচাৰোতো আমি হা এটা ডাইলগ আছে আমি শুনিছেনে নে মই নাজানো বোলে আছে হেংদাং দাঙা নাই দাঙিলে হেংদাং ৰক্ষা নাই তো অসমীয়াৰ এটা গাত তেজ আছে আৰু কোঁচ ৰাজবংশী বুলি ক'লে আমাৰ বা আমাৰ যিকোনো এটা আমাৰ জনজাতিৰ যেতিয়া আমি কথা পাতো সেই জনজাতিৰ এটা আমাৰ অসমীয়া বুলি ক'লে এটা আমাৰ কি আছে আমাৰ তেজটো গৰম থাকে সদায় অসমীয়াৰ তেজটো গৰম বুলি মানে নাই অসমীয়াৰ তেজ গৰম হয় নহয় সঁচা কথাটো উৰিছোঁ অসমীয়াৰ তেজ গৰম হয় নহয় অসমীয়াৰ তেজৰ দৰে তেজে নাই অসমীয়াই জি টি কৰি দিব পাৰে কাৰণ অসমত আমি সকলোৱে জানো লাচিত বৰফুকনৰ কথা আমি শুনিছোঁ শুনিছোঁ নাই লাচিত বৰফুকনে সোতৰবাৰ মোগলক হেৰাই পঠাই দিছে আৰু ইয়াৰে মাজতে হাজাৰটা লাচিত বৰফুকন ওলাই যাব মই ওলাবনে নাই ইয়াতে যদি দৰকাৰ হয় হাজাৰটা লাচিত বৰফুকন ওলাই যাব আমাৰ ইয়াতে আজিৰ যুৱ প্ৰজন্মৰ দৰে আৰু পাৱাৰফুল একো নাই সেইকাৰণে সদায় কি কয় ছাত্ৰ সমাজ চবতকে পাৱাৰফুল আৰু এটা প্ৰশ্ন সুধো কোনোবাই বেয়া পাব নেকি না মই সুধিছো প্ৰশ্ন এটা সুধিম কোনোবাই বেয়া পাব নেকি ইয়াতে ভিক্টৰ সেনা কিমান আছে ইয়াতে ভিক্টৰ সেনা কিমান আছে এটাই কথা কম ভিক্টৰ সেনাটো অকলে ক্ৰিয়েট কৰিছো হয়নে জয় অসম আৰু আমি এটা হিন্দীত ডাইলগ শুনিছিলো সেই ডাইলগটো মই প্ৰযোজ্য কৰিছো বোলে আখ্যা অসম ধুৰিম ভয় নকৰো মাৰ মাৰি দিবি কাটো কাটি দিবি হয় নে নহয় মাৰ মাৰি দিবি কাটো কাটি দিবি কিন্তু সন্মুখেদি পিছফালে দিওঁ হয় হয়নে নহয় মাৰ মাৰি দিবি কাটো কাটি দিবি সন্মুখেদি পিছফালেদি নহয় য়ে ছাৰ ন আজিৰ ল'ৰা ছোৱালীবিলাকৰ সেইটো পাৱাৰ আছে আছেনে নাই বাকী অকণমান অকণমান মানে অকণমান ধেমালি কথা পাতো ধেমালি চবে জানে মই অলপ ধেমালি কৰি মই ধেমালি কৰি ভাল পাওঁ দে ক তহঁতৰখিনি শুনি লবে কম আছে হেংদাং লোৱা নাই দাঙিলে হেংদাং ৰক্ষা নাই এইটোৱে কথা চ' আমাৰ আমাৰ গাত সেই কেচটো আছে ঠিক আছে ত' মই এটা কথা মই অলপ ধেমালি কৰি ভাল পাওঁ ধেমালি কৰোঁ নেকি আমি কোনে কোনে ধেমালি কৰিবি বঢ়িয়া অলপ ধেমালি কৰোঁ এই কি বুলি কয় আজিৰ যুগটোতো ছ'চিয়েল মিডিয়াৰ যুগ মোকতো চিনি পাওঁ ছ'চিয়েল মিডিয়া দিয়ে হয় নে নহয় কোনে কোনে ছ'চিয়েল মিডিয়াত প্ৰেম কৰি পাইছ ক হা ছ'চিয়েল মিডিয়াত প্ৰেম কোনে কৰি পাইছ নকৰিবি দে মই কৈছোঁ মানে মই দাদা হিচাপে কৈছোঁ ভাইটি হিচাপে কৈছোঁ ছ'চিয়েল মিডিয়াৰ প্ৰেমটো বৰ বেলেগ ধৰণৰ ফিল্টাৰ লাগি থাকে তাতে হয়নে ছ'চিয়েল মিডিয়াৰ প্ৰেমটো বৰ ফিল্টাৰ প্ৰেম আমি যেনেকৈ পানীটো বিশুদ্ধ পানীটোক ফিল্টাৰ লগাইহে শুদ্ধ কৰোঁ এই ছ'চিয়েল মিডিয়াৰ ফিল্টাৰকেইটাৰ পিছৰ কিন্তু চেহেৰাটো বৰ বেলেগ সেইটো চিনি পোৱা টান হয়নে আৰু মই এটাই কথা কওঁ মোৰ একো ফিল্টাৰ নাই মোৰ ফিল্টাৰ নাই কাৰণে মানুহ কিছুমানে বেয়া পায় কিছুমানে ভাল পায় কিন্তু আজি নৰ্থ শালমাৰা ৰাইজ যিমানখিনি আছে আশা কৰোঁ সকলোৱে মোক আঁকোৱালি লৈছে কোনোবাই যদি বেয়া পায় মোক ক'লে হ'ল দেই কাৰণ মই এটা কথা কি মই সত্যটো মই স্বীকাৰ কৰিব পাৰোঁ আৰু আপোনালোকে বেয়া পোৱা কাম মই একোৱেই নকৰোঁ জীৱনত এটাই কথা কৈছোঁ যি কৰিম ৰাইজৰ হকে কৰিম হাণ্ড্ৰেড পাৰ্চেণ্ট কোনো পলিটিক্সত মই নাই কাৰণ মই পলিটিক্স বেয়া পাওঁ কাৰণ পলিটিক্স নকৰিবা বন্ধু পলিটিক্স নকৰিবা বন্ধু হয় নহয় দুবেলা খুজি মাগি খাম পলিটিক্স নকৰিবা বন্ধু হয় নে ত পলিটিক্স বস্তুটো বৰ বেলেগ ধৰণে আমি এইবিলাকত আমি পলিটিক্স বুজিও নাপাওঁ আমি পলিটিক্স নকৰোঁ আমাৰ খালী এটাই কথা আমাৰ আমাৰ যোনটো যুদ্ধ আমাৰ যুদ্ধটো কিহৰ যুদ্ধ কোনোবাই গম পায়নে মোৰ যুদ্ধটো কোনোবাই গম পায়নে মোৰ যুদ্ধটো কিহৰ যুদ্ধ মোৰ যুদ্ধটো কলমৰ যুদ্ধ আৰু মই কলমেৰে যুদ্ধ কৰি গৈছোঁ আজিৰ ডেটত আপোনালোক সকলোকে ক'বলৈ পাই সুখী যে গোটেই অসমত পঁয়ত্ৰিছশ ষ্টুডেণ্টক আজিৰ ডেটত গভমেণ্ট অফিচত বহাই থৈ দিছোঁ মই হাণ্ড্ৰেড পাৰ্চেণ্ট দস্ত ষ্টেজত খাৰা হৈ ক'ব পাৰোঁ পয়ত্ৰিশ ষ্টুডেণ্টক আঢ়ৈশ টকাত পঢ়াই আজি গভমেণ্ট অফিচত বঢ়াই থৈ দিছো সেইকাৰণে যিকোনো জেগাত যদি যাওঁ নিৰ্ভয়ে যাওঁ কাৰণ মই জানো মই কাৰো বেয়া কৰা নাই হয়নে আমি অকণমান ফূৰ্তি কৰো গান চান গাওঁ নে কি কয় ঠিক আছে চবে ফূৰ্তি কৰিম ধন্য